প্ৰেমে নামানে বাধা কিন্তু প্ৰাক্তন হওয়াৰ বাবে হত্যাৰ চেষ্টা প্ৰাক্তন প্ৰেমিকাক গুৰিয়াই হত্যা কৰিবলৈ কৰা চেষ্টা আৰু তাৰ পাছত হাসপাতালত খুস্তুখা কৰাৰ এখন নাটক ৰচিছিল এগৰাকী প্ৰেমিকাই আপোনাক খবিস্তাৰে জনাম এইটো বিষয় বিশেষ সম্প্ৰচাৰ আপুনি চাবলৈ আৰম্ভ কৰিছে প্ৰেমত বাধা নাই বুলি বা প্ৰেমে কোনো বাধা নামানে বুলি যি কথা চলি থাকে সেয়া প্ৰাক্তন হোৱাৰ পাছত নোৱা হৈ যায় নেকি হত্যাৰ চেষ্টা কৰিছে এগৰাকী প্ৰেমিকাই সুপাৰি কিলাৰ লগাই প্ৰাক্তন প্ৰেমিকক হত্যাৰ চেষ্টা কৰাৰ খবৰ শেহতীয়া যোৰহাটৰ এটো ঘটনা যেটো ঘটনাই কপাই গৈছিল সকলোকে বাগসং এখন নিৰ্জন স্থান হে নিৰ্জন স্থানলৈ প্ৰাক্তন প্ৰেমিকক ফোন যোগে মাতিছিল প্ৰেমিকাই সন্মুখৰ পৰা আহি আছিল এখন বলেৰো বাহন সেইখিনি স্থানত নাছিল কোনো আৰু আন্ধাৰৰ নিৰ্জনতাৰ সুযোগ লৈ প্ৰাক্তন প্ৰেমিকে এফালৰ পৰা আহিছে আনফালৰ পৰা সুপাৰি কিলাৰ চলন্ত গাড়ীত গুলিয়াই থৈ গৈছিল সুপাৰি কিলাৰ সঞ্জীৱে ডিঙিত গুলি লাগি ইপাৰ সিপাৰ হৈছিল কিন্তু তাৰ পাছতো হমিপতে থকা লিচুবাৰী আউটপোষ্টত গৈ এই গৰাকী বহন্তই ভুক্তভোগী বহন্তই গৈ উপস্থিত হৈছিল কাহিনীৰ দৰে লাগিলো সিনেমাৰ দৃশ্যপট যেন লাগিলো কথাখিনি হসা আউটপোষ্টত গৈ ধলি পৰিছিল ব্ৰেক মাৰি তাৰ পৰা হৰ্ণ মাৰি তেওঁ তাতে হৈ পৰিছিল স্টিয়াৰিঙত হৈ পৰিছিল ততাতয়াকৈ আৰক্ষীয়ে আহি প্ৰথমতে খুদাপোছা নকৰি তেওঁক হাসপাতালত ভৰ্তি কৰিছিল জেএমচিএইচত আৰু জেএমচিএইচত তেজেৰে তুমৰলি হৈ যেতিয়া আৰক্ষীৰ গাত আৰক্ষী এনেকৈ বুকুচাত লৈ তেওঁ ভিতৰলৈ ভৰাবলৈ চেষ্টা কৰিছিল বা ভৰা লৈ গৈছিল জেএমচিএইচৰ ভিতৰত তেতিয়াই তেওঁ দেখিছিল গুলিয়াইবলৈ চেষ্টা কৰা সেই গৰাকী সুপাৰি কিলাৰক আৰু তাতেই হুৱাদুৱা লগাইছিল কিন্তু যথেষ্ট বেছি জখম হোৱাৰ বাবে সেইখিনি সময়ত কথা বেছি ক'ব পৰা নাছিল যদিও জেএমচিএইচত তেখেতক খুচুখা কৰি থকাৰ সময়ত আৰক্ষীয়ে গিজগিজাই আছিল আৰু সেইখিনিতে আহিছিল টুইষ্ট যিগৰাকী প্ৰেমিকাই এই সুপাৰি কিলাৰ কেটাক লগাইছিল মাৰিবলৈ সেইগৰাকী প্ৰেমিকাই সাৰ দৰে হাসপাতালত চিকিৎসা কৰিছিল খুচুখা কৰিছিল আৰু ইমান বেছি খুচুখা কৰিছিল কেতিয়াও তৰকিবই নোৱাৰিলে এইগৰাকী প্ৰেমিকে যে তেওঁৱে খাপ হৈ খুটিছে আৰু বেজ হৈ জাৰি আছে এয়া তদন্তত আজি পোহৰলৈ আহিছে আপোনাক শেহতীয়া খবৰ জনাইছো এই কথা কিন্তু ইমান দিনে গম পোৱা নাছিল তদন্ত প্ৰক্ৰিয়া কেই দিনটোৰ পৰা চলিছিল সেইদিনাখনে ডিম্পল গগৈ নামৰ এগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছিল তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে চলাই লৈ গৈছিল যে কোনে হত্যা কৰিব পাৰে কোনে মাতিছিল প্ৰেমিকাই বাৰে বাৰে কৈছিল মই মাতিছিলো কিন্তু হত্যা হ'ব বুলি মই নাজানো বা কোনোবাই এনেকৈ চেষ্টা কৰিব মাৰিবলৈ সেই কথাটো মই নাজানো কিন্তু এগৰাকী প্ৰেমিকাই এফালে তেওঁৰ এক্স বয়ফ্ৰেণ্ডক ফোন কৰি সেই ৰাস্তাটোলৈ মাতিছিল আনফালে সুপাৰি কিলাৰকো একে সময়ত মাতিছিল আৰু চলন্ত গাড়ীত গুলিয়াই যাতে এটা এক্সিডেণ্টৰ দৰে ফিল হয় বা এক্সিডেণ্ট বুলি সকলোৱে ভাবে তেনেকুৱা এটা ঘটনা সংঘটিত কৰিছিল মাষ্টাৰ মাইণ্ড এইগৰাকী প্ৰেমিকা যেতিয়াই জেএমচিএইচত এইগৰাকী ভুক্তভোগী প্ৰেমিক বসন্ত দাস প্ৰাক্তন প্ৰেমিক বসন্ত দাস যেতিয়া তালৈ গৈছিল লগে লগে তেওঁ দেখা পাইছিল যেগৰাকী সুপাৰি কিলাৰে মাৰিব আহিছে অৰ্থাৎ কিমান বেছি পৰিমাণে আঘাত হৈছে মৃত্যু হৈছে নেকি সেই কথা হয়তো জানিবলৈ আলেঙে আলেঙে চাইছিল আৰু সেইখিনি সময়ত চেতন থকা অৱস্থাত বসন্তই গম পাইছিল যে এইগৰাকীয়ে মাৰিছিল বুলি চিৎকাৰ কৰি উঠিছিল চিনেমাৰ দৰে কিলাৰে যেনেকৈ ওচৰে পাজৰে চাই থাকে পৰ্দাৰ আৰে আৰে তেনেকুৱাকৈ এইগৰাকী গৈ তাত চাইছিলগৈ আৰু আৰক্ষীয়ে কথাটো উমান পাই লগে লগে তেওঁক এএমচিএইচলৈ ৰেফাৰ কৰে এএমচিএইচত তৎপৰতাৰে আৰক্ষীয়ে তেওঁক সুস্থ হোৱাৰ বাবে অপেক্ষা কৰে আৰু তাৰ পাছত তদন্ত প্ৰক্ৰিয়া চলাই যায় আৰু এই তদন্ত প্ৰক্ৰিয়া গৈ গৈ যেটো পৰিকৰত বা য'ত ৰৈছেগে সেইটো শুনিলেই আপুনি আচৰিত হ'ব সেয়া হৈছে প্ৰাক্তন প্ৰেমিকাই মাৰিবলৈ সুপাৰি দিছিল সঞ্জীৱ বৰুৱাৰ হাতত এটা ইটালীত নিৰ্মিত পিস্তল সঞ্জীৱ বৰুৱাৰ দুই জাই সক্ৰিয় গুলি লৈ ফুৰি আছিল আৰক্ষীয়ে এতিয়া তদন্ত কৰি হতচকিত হৈছে তেওঁলোকে বাৰে বাৰে ভাবিছে যে হসাই এনেকুৱা হ'ব পাৰে নে এইগৰাকী প্ৰেমিকা যিয়ে আপোনাক জেএমচিএইচত আপুনি সোমোৱাৰ পিছৰ পৰা বুলি আপোনাৰ লগতেই আছে প্ৰতিটো মুহূৰ্তত আপোনাক পানী দিয়াৰ পৰা আৰম্ভ কৰি প্ৰতিটো মেডিচিন দিয়াৰ পৰা আৰম্ভ কৰি ডাক্তৰক মাতাৰ পৰা আৰম্ভ কৰি প্ৰতিটো কামে এইগৰাকী যুৱতীয়ে কৰি আছে এইগৰাকী প্ৰেমিকাই কৰি আছে প্ৰাক্তন হ'ব পাৰে কিন্তু মানৱীয়তাৰ খাতিৰত কৰিছে বুলি সকলোৱে বাহবা দিছে পৰিয়ালৰ লোকে তেওঁক সকলোৱে সমাদৰ কৰিছে মৰম কৰিছে কিন্তু সেইগৰাকী প্ৰেমিকাই আপোনাক হত্যা কৰাৰ চেষ্টা কৰিছিল সেই কথাত হতচকিত হৈছে আৰক্ষীয়ে আৰক্ষীয়ে উৱাদি পোৱা নাই বিষয়টো খবৰটো পোহৰলৈ অহাৰ পাছত আৰক্ষীয়ে হাইৰাণ হৈছে শেহতীয়াকৈ সঞ্জীৱ বৰা যিগৰাকী ড্ৰাগছ মাফিয়াৰ সৈতে হলিগলি আছে যিগৰাকী আৰু বহু অপৰাধজনিত ঘটনাৰ সৈতে পূৰ্বতে জড়িত আছে সেইগৰাকীক গ্ৰেপ্তাৰ কৰিছে কাৰণ সেইগৰাকীয়ে শূন্য দূৰত্বৰ পৰা গুলিয়াইছিল বুলি আৰক্ষীয়ে সন্দেহ কৰিছে তদন্ত প্ৰক্ৰিয়া কিন্তু এতিয়াও চলি আছে কিন্তু এই তদন্তত যিটো টুইষ্ট আহিছে সেই টুইষ্টটোৱে সকলোকে ভবাই দিছে সাপ হৈ খুটি বেজ হৈ জৰা বুলি হয়তো এইখিনি কথাকে কয় এনেকৈয়ে হয়তো মানুহে নাটক কৰি ৰয় আৰু এই নাটক এদিন যে ধৰা পৰিব এইসমূহ জাল মাষ্টাৰ মাইণ্ড যে এদিন ধৰা পৰিব সেই কথা হয়তো গম পোৱা নাছিল আৰক্ষীৰ তদন্তত আৰু নতুন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে কিন্তু এই মুহূৰ্তৰ সেয়া হৈছে আটাইতকৈ ডাঙৰ কথা যে যোৰহাটৰ বাঘসুঙত যেটো ঘটনা সংঘটিত হৈছিল নিৰ্জন স্থানৰ সুযোগ লৈ যেটো ঘটনা সংঘটিত হৈছিল সেই ঘটনাটোত জড়িত থকা সঞ্জীৱ বৰা যেগৰাকী মাস্টাৰমাইন্ড এওক লখিমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আৰু নাওবৈচা থানাত ৰাখি সোধাপোছা কৰি থকা হৈছে এতিয়া বিশ্বাস নকাক কৰিব সেয়া এটা ডাঙৰ প্ৰশ্ন হৈছে